মোৰ নাম নুৰনাজমা বেগম, মই মাষ্টাৰ ডিগ্ৰী কৰিছোঁ উদ্ভিদ বিজ্ঞান বিভাগত ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত। মই লিফাৰ্টৰ কাৰণে ভাৰতবৰ্ষৰ 28খন ৰাজ্যৰ মানচিত্ৰ কথালপাতৰ অংকন কৰি ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। মোৰ এই কামটোত সময় লাগিছিলে 23 মিনিট 30 ছেকেণ্ড। মই এই কামটো লকডাউনৰ পৰা আৰম্ভ কৰিছিলোঁ। প্ৰথম অৱস্থাত যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়া মোৰ 5 ঘণ্টা সময় লাগিছিলে। লাহে লাহে চেষ্টা কৰাৰ পিছত এই মোৰ 23 মিনিট 30 ছেকেণ্ডত কামটো সক্ষম কৰিবলৈ সক্ষম হৈছোঁ। কামটো আৰম্ভ কৰিছিলোঁ 2021ৰ পৰা। প্ৰথম অৱস্থাত মই ফেচবুকত দেখিছিলোঁ তেনেকৈ কামটো আৰম্ভ কৰিছিলোঁ। কেনেকৈ গছৰ বাতি কিবা নতুনকৈ এটা ৰূপ দিব পাৰি সেইটোৱে মই চেষ্টা কৰিছিলোঁ। আৰু অৱশেষত মই কঁঠালৰ পাতত ভাৰতবৰ্ষৰ 28খন ৰাজ্যৰ মানচিত্ৰ অংকন কৰি ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। মোৰ এই কামটোত মোৰ মা দেউতা, বন্ধু বান্ধৱ এণ্ড শিক্ষক সকলে সহায় কৰিছে যথেষ্টখিনি। সকলোৰে আশীৰ্বাদত আজি মই এইখিনি পৰ্যায় পাইছোঁ। বহুত বেছি ভাল লাগিছে মোৰ।